এয়া আজি ৰেচিপি এইটো হ'ল বগৰী আচাৰ, মই বদমুৱা আম আচাৰ আৰু মিক্স আছে লগত আম লগত এইটো কি কয় জলফাই, মূলা, ধান জলকীয়া, এইটো মাইক্ৰ, নিম্বু, পিঁয়াজ লগত আছে এইটো কেটচআপ, মই ব্লেক চল্ট খাওঁ বেছিকৈ এইটোৱে খাওঁ, যদি নিমখ লাগে মই এইটোৱে খাওঁ মানে বেছিভাগ। তাৰপিছত এইফালে আছে মোৰ একদম ফেভৰেট গাছ টেঙাৰ লগত বেম্বু চুট লগত হেৰি গাহৰি মানে লাহৰি, ইয়াক খালে পৰিব নোৱাৰে থাকিব নোৱাৰে পাহৰি। ইয়াত আছে ডাল, ডালত দিছোঁ কেৰেলা বইল, চ' এয়া আৰু এইখিনি। আৰু তাৰপিছত এইফালে ভাত মাংস লৈ লৈছোঁ মই, এইফাল হ'ল পানী। আৰু এতিয়া কি কৰিম খাম। চ' গাইজ খাবলৈ আৰম্ভ কৰিছোঁ, বহুত খাওঁ দেই মই, খোৱাত একদম এক্সপাৰ্ট। কিছুমানে এইখিনিতে কৈ যাওঁ, কিছুমান মানে কি হয় আজিকালি খোৱাটো আমাৰ ল'ৰা ছোৱালীবিলাকক অপশ্যনছ দিয়ে, অপশ্যন দিব নালাগে, ভাতটো ভালকৈ খাব দিব লাগে যিহেতু ভাতটোহে মেইন, ভালকৈ খালেহে ল'ৰা ছোৱালীৰ স্বাস্থ্য ভাল হৈ থাকিব। চ' আজিকালি প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকে কি খায়, ভাত খাব মন নকৰে, আৰু গাৰ্জেনবিলাকে কি কৰে অপশ্যন দিয়ে, মেগী খাবা নে পাস্তা খাবা নে মিমি খাবা নে থুপ্পা চাওমিন এইবিলাক কিবা কিবি মানে। চ' সেইবিলাক বেছি অপশ্যনছ দিব নালাগে, সেইবিলাক কেতিয়াবা খালেও ভাতটো ভালকৈ খাব লাগে। চ' খাইছোঁ মই, এয়া চব আছে কেৰেলা বইল, এইটো একদম দীঘলকৈ চৰ্বি, মজা লাগিছে, নিজে বনাইছো অৱশ্যে, এইটো চাওক কি হয়। কেম্পত মানে গাহৰি মাংস বহুত মিছ কৰিলোঁ, চ' ভাবিলোঁ আনোগৈ ধুনীয়াকৈ বনাই মেলি খাম। খাই মেলি আকৌ স্কুল যাব লাগে, পৰীক্ষা শেষ হ'ল, তাৰপিছত কেম্পত ডাইৰেক্ট বহিলোঁ। তাৰপিছত কেম্পত বহাৰ পাছত এয়া পেপাৰ চেপাৰ চাবলৈ আছে, মানে ফুল বাচি পাছত মানে ফুল বাচিবলৈ আছে, কথাটো লাগি লাগি যায়, বুজি পালে হ'ল ন, ভুলকৈ ক'লেও কাৰ কাৰ গাহৰি ফেভৰেট, গাহৰি লগাৰ কমেণ্ট কৰিব। আম
ধান খিনি বাৰু ভাই কৰিব নোৱাৰিম টেঙা উঠে খিনি পাছত খাম আকৌ ভাত পেলাব নালাগে গোটেইখিনি খাই দিব লাগে কেমেৰামেনটো বেচাৰ পৰা খাং খাং লাগিছে পায় কেতিয়া খাব পাম কেতিয়া খাব পাম লগে বেগে খাওঁ আহক খাবলৈ খাবলৈ কষ্ট কৰি আছো ন চব খোৱাটো ভালকৈ কৰিব লাগে কেতিয়া খাই ভালকৈ খাবলৈ